আজি মহা সপ্তমী আৰু সপ্তমী কাল ৰাতি হিচাপে পূজা কৰা হয় আৰু তেনে ক্ষেত্ৰতে আজি আমি দেখুৱাবলৈ ওলাইছো মহানগৰীৰ যি ছাগলপাৰা অঞ্চলৰ নালাপাৰাত এটা স্থিত বুঢ়ীআই গোখানী মন্দিৰ আৰু এই গোখানী মন্দিৰটো কোষ্টজা নৰনাৰায়ণৰ দিনতে স্থাপন হৈছিল আৰু তেতিয়াৰ পৰা এনে পূজা অৰ্চনা কৰি আহিছে হতীৰ প্ৰথমতে নাম দেখুৱাইছে এইটো হৈছে বাগেশ্বৰী ও বুলিয়া গোখাই থান বুলি কোৱা হয় নালাপাৰাত অৱস্থিত ৰজাদিনীয়া ঐতিহাসিক পৰম্পৰা আছে ইয়াতে জাক জমকতাৰ বিপৰীতে আধ্যাত্মিকভাৱে কাৰ্বি সমাজে প্ৰত্যেকবাৰে পূজাখন আহি আছে আৰু এইখিনি মুহূৰ্তত উল্লেখ কৰিব বিচাৰিছোঁ যে এই পূজাখনৰ বহুকেইটা ঐতিহ্যপূৰ্ণ আছে গুৰুত্ব আছে আমি ভিতৰ ভাগলৈকে যাম অতীতে দেখুৱাই গৈ থাকিব যে এই পূজাখনে গুৱাহাটী মহানগৰীৰ একমাত্ৰ পূজা য'ত ইয়াতে কাৰ্বি সমাজে পালন কৰি আহিছে আৰু এই পূজাখনৰ যদি ঐতিহ্যৰ কথা এই মুহূৰ্তত উল্লেখ কৰি দিওঁ তেতিয়াহ'লে ক'ব বিচাৰিম যে এই পূজাখনত নৰবলি হৈছিলে নৰবলি হোৱাৰ পিছত সমীপত তিনিটা পুখুৰী আছে সেই পুখুৰীত উটিয়াই দিয়া হৈছিলে এনেধৰণৰ এক মতপ্ৰবাদ আছে আৰু যেতিয়া কোচ ৰজা নৰনাৰায়ণ আছিলে তেতিয়া ইয়াতে বিভিন্ন ধৰণে বলি বিধান চলিছিলে আৰু আজি সপ্তমীত বলি বিধান হৈছে এই মুহূৰ্তত উল্লেখ কৰিব বিচাৰিছোঁ যে সপ্তমী পূজাত বলি বিধান দিয়া হৈছে আৰু এই মুহূৰ্তত সাজু কৰা হৈছে এইসমূহ কোমোৰা বলি বিধানত দিয়া হ'ব সতীৰ্থ দৃশ্য দেখুৱাইছে জুম কৰি দেখুৱাবলৈ অনুৰোধ কৰিছোঁ এই যি কোমোৰাখিনি দেখিছে আপোনালোকে তিনিখন ঠেঙেৰে তেখেতসকলে সাজি লৈছে আৰু সেই কোমোৰাসমূহ বলি দিয়া হ'ব কোমোৰাই নহয় ইয়াতে হাঁহ কুকুৰা আৰু সমান্তৰালভাৱে পাৰ চৰাই আৰু ছাগলী বলি দিয়া হ'ব আৰু এই যিসকল কাৰ্বি লোক আছে ইয়াতে কোনো ধৰণৰ পেণ্ডেলেই হওক বা জাকজমকতাৰ বিপৰীতে প্ৰাকৃতিক পৰিৱেশৰ মাজত এই ধৰণৰ পূজাখন উদযাপন কৰে দুডাল বৃহৎ বৃহৎ গছ আছে আৰু গছৰ তলতে এনেদৰে পূজাখন আয়োজন কৰে আৰু ইয়াৰে যিগৰাকী সভাপতি আছে বা আন যিসকল বিষয়া আছে তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম আৰু এই মুহূৰ্তত দেখুৱাইছোঁ যে কাৰ্বি সমাজে তেখেতসকলে নিজৰ নিজৰ মনোবাঞ্ছা পূৰ্ণৰ উদ্দেশ্যে কিছু কিছু লোকে ছাগল আনিছে ছাগলী আনিছে হাঁহ আনিছে পাৰ আনিছে কুকুৰা আনিছে আৰু তেখেতসকলৰ যিজনৰ বাদ্যযন্ত্ৰ আছে সেই বাদ্যযন্ত্ৰলৈ তেখেতসকলে বাদন কৰি থকা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ যে এই পৰিৱেশ আৰু আমি ইয়াৰে এগৰাকী লোক আছে তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম যে যিমান দূৰ সম্ভৱ হয় কি ধৰণে এই পূজাখন অনুষ্ঠিত কৰা হয় আপোনালোকৰ মোৰ পোনপ্ৰথমতে নিউজ 18ৰ সদস্যসকলক মই ধন্যবাদ দিছোঁ এই মন্দিৰটো আমি জন্ম হোৱা নাই মোৰ দেউতাও জন্ম হোৱা নাই তেতিয়াৰ পৰা তাৰ প্ৰায় 200-300-500 বছৰ বুলি ধৰক এই মন্দিৰটো প্ৰথমতে আছিলে কেৱল মূৰ্তিটোহে আছিলে এই মূৰ্তিটো আছিলে এটা ঠাইত এই ঠাইডোখৰ এনেকুৱা অৱস্থা প্ৰথমতে তাতে গুৰুৱে এইখিনি ঠাইত মানে গুৰুৱে মানে চৰাই ইয়াতে গৰখীয়াসকলে এই মূৰ্তিটো এনে বাগৰি বাগৰি থাকে বাগৰি থকাৰ পাছত ৰাইজে কি কৰিলে ওপৰৰ পৰা পাহাৰৰ ওপৰৰ পৰা খেৰ মানে কাটি আনি নতুন খেৰ কাটি আনি চালি কৰি পূজাটো কৰা হয় এই পূজাটো কৰাৰ অৱস্থাত আগমুহূৰ্তত আমাৰ ইয়াতে মহামাৰী হৈছিলে আই বসন্তৰ ৰূপ ধৰিছিলে তেতিয়া এজন পূজাৰী এতিয়া বৰ্তমান তেওঁৰ নাতি আছে তেওঁৰ ককাৰ দিনত পুতিৰাম হেৰি কি ৰংচন তেওঁ এনে ভালুকখোৱা বুঢ়া বুলি কয় তেওঁ ভালুকে কামুৰিছিলে তেওঁ মানে কি কৰিলে মানে তেওঁ মানে সপোনত কৰিছিল যে তুমি যদি মোক পূজা ভালদৰে নিদিয়া তেতিয়াহ'লে এই গোটেই অংশ গুচি যাব সেইবুলি সেই ভালুকখোৱা বুঢ়াই তেওঁ গোটেই ৰাইজক মাতিলে মিটিং হ'ল মিটিং হোৱাৰ পিছত ৰাইজে সন্মতি হ'ল যে আমি পূজাটো কৰিম সেইবুলি পূজাটো কৰা মানে আগতে এনে পুৰি আছিল তাৰপিছত তেতিয়াৰ পৰা মানে জাক জমকতাৰে পূজাটো কৰা হ'ল নৰবলি হৈছিলে ৰ'বক মই নৰবলিটো পিছত ক'ম মানে কথাটো কথাটো কি এই ঠাইডোখৰ এনেকুৱা পৰিস্থিতি আছিলে মানে মূৰ্তি পুৰি থাকে চালি নাই গতিকে আমাৰ ৰাইজে কি কৰিলে ধুনীয়াকৈ এই এখন চালি দি পূজা কৰি আজি মানে পূজা কৰি আছিলে প্ৰায় তেতিয়া 56 মানত এই ঘটনাটো তাৰপিছত এখন চালি দিলে চালি দিয়া পিছত চালিটোৰ তলত এই পূজাটো কৰি থোৱা হৈছে আগতে এনে কৈছিলে পূজাটো ইয়াতে বোলে নৰবলি হৈছিলে নৰবলি হ'লে এই এইটোৰ এটা পুখুৰী আছিল এইটো ডাঙৰ পুখুৰী আছিল
ইয়াতে বলে নর বলে পেলাই দিয়া বলে কই আমি দেখা নাই এই নর বলে জিতু তার জিতু দা হেতু বলে বেলাকে লৈ গল এটা কোনে লৈ গছে এটো হতি কবানরে আমি আমি জানা মতে হেতু ইফালে কি কয় এটো বীরকুশে সাইড নিয়া বলে চা বীরকুশিত নাই বলে কইছে এইটো কথা তুমি জানিছো আনরা গরাকি লোক আছে বহুখিনি ঐতিহ্য আছে কি ধরনের ঐতিহ্য আছে অল্প কই দকছো ইয়ার বহুখিনি ঐতিহ্য আছে কারণ তো রজা দিনিয়া হেরি পূজা কুশ রজার দিনর এপ্রা চলি আছে আমার বেলতাল রজা কুশ রাজবংশরে পরিয়াল আছে এতিয়াও বর্তমান তেওঁলোকে প্রথমে পূজাটো করেছিল আর ভোলারাম ক্রয় কোয়া নিচিনা ইয়াতে এজন মানুষ হেরি আসছিল গাম্বুয়া ধরনের তেওঁলোকে সমজাই দিছিল এই পূজাটো করার কারণে আর কেবল পূজার দিনে আহিছিল হেনেকে সেই তিতিয়াপ্রা হেনেকে তিতিয়া আজির দরে সেই মন্দির নাছিল এনে ধরক বেড়া বেড়া দি সেই করেছিল কিন্তু পূজার দিনাখন কেবল অল্প কলপাতে হেৰি দি এইটো পূজাটো করেছিল আর তিতিয়াপ্রাও মানে অবশ্যই হেৰি আছিল বলি বিধান চলি আছিল এতিয়ার দরে সপ্তমীতে বলি দিয়া হয় আপনার সপ্তমত সপ্তমী তিথিত বলি দিয়া হয় মা কামাখ্যার মন্দির পূজার পিছতে আজি সপ্তমী তিথিত আমার সেই করা বলি বিধান চলা হয় এদিনে কার্যসূচীরে গতি আমার সমাজের হয় সম্পূর্ণ সম্পূর্ণ কাবি সমাজরে আমি করে আসিল এটা বিভিন্ন মানুষ আহি গল লগতে আমি একলগে আমি সেই করো আর ইয়াত কাবি বলি নহয় সকলো মানুষ ইয়াত অংশগ্রহণ করব পারে আজির দরে যে দেখছে আপনাদেরকে দেখা পেয়েছে বিভিন্ন ধরনের মানুষ আছে বলি দিয়া হয় ইয়াত বলি দিয়া হয় ছাগলি হাঁ পাৰ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ